কমলপুৰৰ এগৰাকী মেধাসম্পন্ন ছাত্ৰীৰ আমি বাতৰি পৰিৱেশন কৰিছিলোঁ N24-ত। এইগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে পিতৃহাৰা এগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে অৰ্থৰ অভাৱত যি মনোবাঞ্ছা আছিলে মনোবাঞ্ছা পূৰ্ণ কৰাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিলে। আৰ্থিক অৱস্থা খুব টনকিয়াল নোহোৱাৰ বাবে খুব কষ্ট কৰিব লগা আছিলে এগৰাকী ছাত্ৰীয়ে। এইগৰাকী ছাত্ৰী বাতৰি পৰিৱেশন কৰাৰ পিছত এই পৰিয়াল দুৰ্ভিক্ষ এই পৰিয়ালটোৰ ওপৰত ওচৰত উপস্থিত হৈছে পৌৰাংশী উন্নয়ন পৰিষদৰ উপাধ্যক্ষ জিতু দাস। যে আমিও ৰাইজক আহ্বান জনাইছোঁ যে এইগৰাকী মেধাসম্পন্ন ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে অৰ্থৰ অভাৱত যি উন্নত যিটো ফলাফল লাভৰ ক্ষেত্ৰত কিছু বঞ্চিত হৈছিলে, পিতৃহাৰা এগৰাকী ছাত্ৰীক ৰাইজৰ সহায় বিচাৰিছিলে আৰু আজি সেই আহ্বানৰ প্ৰতি সহায় জনাই কোচ ৰাজবংশী উন্নয়ন পৰিষদৰ উপাধ্যক্ষ জিতু দাস আহি উপস্থিত হৈছে, কিছু আৰ্থিকভাৱে সহায় কৰিছে। প্ৰথমতে আমি ছাত্ৰীগৰাকী নিধামণি কাকতিৰ ওচৰলৈ গৈছোঁ, কি ক'বা মাইনা? বহুত ভাল লাগিছে এইখিনি সহায় কৰাৰ বাবে। হয়, তেখেতক মই বহুতখিনি ধন্যবাদ দিব বিচাৰিছোঁ। যথেষ্ট সমস্যা হৈছিলে তোমাৰ পঢ়া শুনা কৰাৰ ক্ষেত্ৰত, বহি কাগজ কিনিব লাগে, স্কুললৈ যাব লাগে, ব্যক্তিগত বাহনত যাব লাগে, ভাড়াৰ কথাই পৰে। এখন যিহেতুকে ব্যক্তিগত বিদ্যালয়ত তুমি নামভৰ্তি কৰিছা, যথেষ্ট অৰ্থৰ প্ৰয়োজন আছে, কি ক'বা এই ক্ষেত্ৰত? এই ক্ষেত্ৰত ৰাইজৰ সহায় বিচাৰিছোঁ, ৰাইজে সহায় কৰিলে ভাল লাগিব। আমাৰ N24-ত বাতৰি প্ৰকাশ কৰিছিলে তুমি আহ্বান জনাইছিলা সুহৃদয়বান ব্যক্তিৰ, আজি তোমাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এইগৰাকী ব্যক্তি উপস্থিত হৈছে, কি ক'বা এই ক্ষেত্ৰত? বহুতখিনি ধন্যবাদ দিছোঁ আৰু মই। হয়, মাতৃ আছে যিহেতু আপুনি স্বামী আৰু এগৰাকী পত্নী খুব কষ্ট কৰিব লগা আছিলে, আনৰ ঘৰত কাম কৰি আপুনি ছোৱালীগৰাকীক পঢ়া শুনা কৰিব লগা আছিলে, কিন্তু আজি আপোনাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এইগৰাকী সুহৃদয়বান ব্যক্তি আপোনাৰ ঘৰত উপস্থিত হৈছে, কি ক'ব? হয়, তেখেতক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ, তেখেতে যে আমাক ইমানখিনি উপকাৰ কৰিছে আজি। আৰু মই তেখেতৰ জৰিয়তে আৰু বিচাৰিছোঁ যে যদি কোনোবাই মোৰ ছোৱালীজনীক এনেকৈ সহায় কৰি কিনে আগবঢ়াই নিয়ে, ছোৱালীজনীক মই আমাৰ নিশ্চয় আগবঢ়াই নিব পাৰিম। যিখিনি তাই পঢ়িব খুজিছে, যিখিনি বিচাৰিছে মানে জীৱনত সফল হ'বৰ কাৰণে, সেইখিনি যদি এনেকুৱা সুহৃত ব্যক্তি তেখেতৰ নিচিনাকৈ আৰু কোনোবাই এনেকৈ মোক সহায় কৰে, তাইক মই ভালদৰে আগুৱাই নিব পাৰিম আৰু। চাৰিটাকৈ বিষয়ত লেটাৰ নম্বৰ পাইছে তেওঁ, এতিয়া আপুনি এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত নাম ভৰ্তি কৰাইছে, কিতাপ কাগজ কিনিব পাৰিছে নেকি? নাই নাই, বহুত কষ্ট হৈছে মোৰ, দেউতাক ঢুকোৱাৰ পৰা বহুতখিনি কষ্ট পাইছোঁ, খোৱা লোৱাৰ ক্ষেত্ৰতে বহুতখিনি কষ্ট, তাৰপিছত আৰু কিতাপ পত্ৰটো আছেই, সেয়া বহুতখিনি কষ্ট পাইছোঁ আৰু। বহুত কষ্টকৈ তাই পঢ়িছে আচলতে, এখন ভাল পঢ়া টেবুলেই নাই তাৰ, সেয়া আৰু। আমি দেখিবলৈ পাইছোঁ তাই বিচনাত পঢ়া শুনা কৰে। হয় হয় হয়, তাই আচলতে দেখিছে আপোনালোকে, কি ক'ম আৰু, মানে বহুতখিনি আৰু মানে বহুত দুখ পাইছোঁ আৰু, অভাৱৰ মাজেৰে তাই পঢ়িছে। সমাজত এতিয়াও কিছু সুহৃদৱান ব্যক্তি আছে যি ব্যক্তিয়ে আনৰ দুখত দুখী হয়। আমি পোনপ্ৰথমে এই ব্যক্তিগৰাকীৰ ওচৰলৈ গৈছোঁ, প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ। আমি এটা বাতৰি পৰিৱেশন কৰিছিলোঁ, আমাৰ বাতৰিত চাই আপুনি আমাৰ লগত যোগাযোগ কৰিছিলে যে পৰিয়ালটোক কিছু সহায় কৰিব বিচাৰে, কি ক'ব এই ক্ষেত্ৰত? প্ৰথমে মই N24-ৰ সাংবাদিক বা মোৰ ভাতৃপ্ৰতিম জিতেন ভট্টক ধন্যবাদ জনাইছোঁ। তেখেতসকলৰ নিউজ চেনেলত যিটো বাতৰি সম্প্ৰচাৰ হৈছিল মই দেখিছিলোঁ, চাই ভাবিলোঁ মানে মাইনাজনীক যদি মোৰ ফালৰ পৰা অলপ সহায় কৰিব পাৰোঁ, চেষ্টা কৰিছিলোঁ, যিখিনি পাৰোঁ সেইখিনি দিব চেষ্টা কৰিছোঁ, আৰু ভৱিষ্যতে যদি পাৰোঁ চেষ্টা কৰিম সহায় কৰিবৰ কাৰণে, ভৱিষ্যত তাৰ ভাল হওক মাইনাজনীৰ, সেইটোৱে কামনা। হয়, এনেদৰে আমাৰ বাতৰি পৰিৱেশন কৰাৰ পিছত এগৰাকী ব্যক্তি আহি উপস্থিত হৈ আজি পৰিয়ালটোক কিছু সহায় আগবঢ়ায়, আৰ্থিকভাৱে সহায় আগবঢ়ায়। এগৰাকী স্থানীয় ব্যক্তিৰ ওচৰলৈ গৈছোঁ, দাদা বাতৰি এটা পৰিৱেশন কৰিছিলোঁ আৰু আপোনালোকে আহ্বান জনাইছিলে যে যিটোকে মেধাসম্পন্ন এগৰাকী ছাত্ৰী, যথেষ্ট মেধা আছে কিন্তু অৰ্থৰ অভাৱত তেওঁৰ মনোবাঞ্ছা পূৰ্ণ হোৱাত কিছু সমস্যা হৈছিলে, আজি আপোনালোকৰ উপস্থিত হৈছে এগৰাকী ব্যক্তি, কি ক'ব? হয়, আমি আচলতে আজি গৌৰৱান্বিত, আমাৰ মানে কোচ ৰাজবংশী পৰিষদৰ উপাধ্যক্ষ সন্মানীয় জিতু দাস আহি এই পৰিয়ালটোক যিখিনি পাৰে এটা তেখেতে হেল্প এটা কৰিছে, এটা শকত ধনৰ টোপলা আগবঢ়াইছে। আমি আশা কৰোঁ স্থানীয় ৰাইজ হিচাপে এই ছোৱালীজনী পঢ়াৰ ক্ষেত্ৰত ভৱিষ্যতেও যাতে এনেকুৱা ধৰণৰ সহায় সহযোগ আগবঢ়াই আহে, আৰু আপোনালোকে N24-ক মই ধন্যবাদ জনাইছোঁ যে আপোনালোকে সেই ৰিজাল্টৰ দিনাই আহি তাৰ পিছদিনাই আপোনালোকে যি বাতৰিটো পৰিৱেশন কৰিলে তাৰ কাৰণে হয়তো আজি ছোৱালীজনী এইখিনি সহায় পোৱাৰ কাৰণে সক্ষম হ'ল। এই হিচাপে আপোনালোকক তথা আমাৰ জিতু দাসক মই ধন্যবাদ জনাইছোঁ। হয়, সঁচা কথা ক'বলৈ গ'লে
যিগৰাকী ছাত্ৰী নিশা নিশা কাকতি এইগৰাকী ছাত্ৰীৰ প্ৰচুৰ সম্ভাৱনাপূৰ্ণ এগৰাকী ছাত্ৰী, কিন্তু অৰ্থৰ অভাৱত যি তেওঁৰ মনৰ আশাই আশা পূৰ্ণ হোৱাত কিছু অসুবিধা হৈছিলে, কিন্তু যিসকল সুহৃদৱান ব্যক্তি তেওঁৰ ওচৰত আহি থিয় হৈছে, এইসকল ব্যক্তিৰ সহায় সহযোগত যি তেওঁৰ মনোবাঞ্ছা এগৰাকী সুচিকিৎসক হোৱা, এই চিকিৎসক হোৱাৰ বাবে তেওঁ যেন আগবাঢ়ি গৈ থাকে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।